নগাঁৱত চি আৰ পি এফ আৰু নগাঁও আৰক্ষীৰ যুটীয়া অভিযানত বোজন পৰিমাণৰ নিষিদ্ধ ড্ৰাগছ জব্দ। এক গোপন খবৰৰ ভিত্তিত নগাঁও চহৰৰ মৰিকলং কচলুখোৱাত চলিছিল এই অভিযান। অভিযানৰ সময়ত আজিজুল হক নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। জব্দকৃত ড্ৰাগছখিনিৰ কলা বজাৰত মূল্য লক্ষাধিক টকা হ'ব। নগাঁও আৰক্ষীয়ে ধৃত আজিজুলক অধিক তথ্য উদঘাটনৰ বাবে জেৰা অব্যাহত ৰাখিছে। একচুৱেলি আজি আমাৰ চি আৰ পি এফ আৰু আমাৰ যুটীয়া অভিযানত আমি মৰিগলঙত কচলুখোৱাৰ আইজুল হক নামৰ ব্যক্তি এজনৰ পৰা 2 বক্স ছাছপেক্টেড হিৰইন ড্ৰাগছ আমি ৰিকভাৰী কৰিবলৈ সক্ষম হৈছোঁ। বৰ্তমান তেওঁ সোধ পোছ চলি আছে, চাওঁ আকৌ তেওঁৰ লগত গৈ আৰু কিছু পাওঁ নেকি বুলি। অলপ বজাৰ মূল্য প্ৰায় 70,000 টকা হ'ব। ইয়াৰ লগত এতিয়া সোধ পোছ চলি আছে, নেক্সট আৰু সি ক'ৰ পৰা কেনেকৈ সেইটো আমি চাই আছোঁ। হয়, সেই যিজনী কথা কৈছে আপোনালোকে, তেখেতে অলৰেডি জেলৰ পৰা 1 বছৰ থাকি ওলাই আহিছে। তেখেতো আমি আগতেও বহুতকেইটা কেছত তেওঁ ফৰোৱাৰ হৈছে আৰু এতিয়াও আমি শুনিছোঁ, কিন্তু এতিয়া মানুহজনৰ সোধ পোছ চলি আছে। যদি তেওঁ ইয়াতে জড়িত থকা বুলি কিবা সম্ভেদ পাওঁ, তেওঁকো আমি এৰেষ্ট কৰিম এইটো পিছত। নামটো টাকা নাই বুলি